চৰকাৰে ভাবিলে যে খুবকৈ এনেকুৱা এটা অৰ্গেনাইজেশ্যন কৰা যাওঁ, কোম্পানী খুলিবলৈ এটা সুবিধা দিয়ে। সেইকাৰণে কোম্পানী এটা খুলিবৰ কাৰণে ইমান যিহেতু সহজ নহয়, কোম্পানীৰ নিয়ম কানুনবিলাক যথেষ্ট টান। গতিকে সেইকাৰণে কি কৰিলে যে কৃষকে যিটো কোম্পানী এন এ চি বি বি অৰ্গেনাইজেশ্যন, ক্লাষ্টাৰ বেছ বিজনেছ অৰ্গেনাইজেশ্যন, তাৰ আণ্ডাৰত আমাৰ লোকেল চি বি বি হিচাপে কৃষি বিজ্ঞান কেন্দ্ৰ ধেমাজিয়ে এইবাৰ নাবাৰ্ডৰ জৰিয়তে তেওঁলোকৰ স্পনচৰশ্বিপত দুটা এফ পি চি ফাৰ্মাৰ্ছ প্ৰডিউচাৰ কোম্পানী আমি প্ৰমোট কৰিবৰ কাৰণে সুবিধা পাইছোঁ। আৰু সেই দুটা ব্লকত, বিশেষকৈ ধেমাজি আৰু চি চি বগাঁও ব্লকত, আৰু ধেমাজি ব্লকত ইতিমধ্যে আমি প্ৰাৰম্ভিক কামখিনি আৰম্ভ কৰিলোঁ আৰু আজি দেখিছে আপোনালোকে আমি চি চি বগাঁও ব্লকতো এটা এফ পি চি গঠন কৰিবৰ কাৰণে প্ৰাৰম্ভিক কামখিনি শেষ কৰিছোঁ। হয়, সেইখিনিৰ পৰা আমাৰ আচলতে মিনিমাম আমাৰ যিটো নাম্বাৰ আছে 100 বা 200 ওপৰত হ'ব লাগে, কিন্তু আমি ভাবিছোঁ যিমান পাৰোঁ সিমান আমি বেছিকৈ কৃষকক লৈ পেলাই এই অনুষ্ঠানটো কৰিম বুলি ভাবিছোঁ। সুযোগ আছে কাৰণ আমি এখন আমাৰ নিৰ্দিষ্ট বিজনেছ প্লেন, এখন যিখন আমাৰ ব্যৱসায়িক যিখন হেৰি হ'ব, সেই বিজনেছ প্লেনখন ইতিমধ্যে আমি লৈছোঁ আৰু সেইখনৰ ওপৰত বেচ কৰি পেলাই যিকেইটা ক্ৰপ আমি ছিলেক্ট কৰিছোঁ, গতিকে সেই ছিলেক্ট কৰা ক্ৰপকেইটাত তেওঁলোকে খেতি কৰি পেলাই বিশেষকৈ মাৰ্কেটিঙৰ ক্ষেত্ৰত আমি যথেষ্ট লিংক আপ কৰিব পাৰিম, বাহিৰত কেনেকৈ মানে পঠিয়াব পাৰি। আমাৰ আমি ভোট জলকীয়াৰ কথাটো ভাবিছোঁ, ইয়াৰ লগে লগে আমাৰ ইয়াত আলু হয়, আলুৰ কথাটো ভাবিছোঁ, তাৰ লগে লগে আমাৰ অসমীয়া যিটো নেমু, কাজি নেমু, আছাম নেমু বুলি আমি যে কওঁ সেইটো কথা ভাবিছোঁ, আৰু ভাৰ্মিকম্পোষ্ট আৰু আমাৰ মাছৰুম আছে। গতিকে এই বিষয়বিলাকত কৃষক যুৱকসকল যদি এংগেজ হয় প্ৰডাকশ্যনত, মাৰ্কেটিং হয় যিহেতু সকলো সময়তে সমস্যা থাকে, গতিকে এই সমস্যাখিনি সমাধান হ'ব বুলি ভাবিছোঁ। সেইখিনি কৃষক ৰাইজ আছে ছটাৰ ভিতৰত।